Nusa bener-bener bakal mau ini apa nih kalau babe nonton ini video lo ini sama apa nalo kok lo kayak mau itu sih nalo kayak suka lo sih suka gitu mana sih Aziz Huni bar itu Aziz asile bangku dia Huni Korea bosa lalu mau ini driving class lo Aziz last day asile lalu kalau jauh teh Aziz ya sok sih kilo ya hilu ya lo ya hilu apa nalo kayak sini pasen nih with kihoy ya hasil polmo lalu tuh cari lo kayak boring kuan ya বাছি ললো আৰু পাটটো চাওকচোন কেনেকুৱা দেখিবলৈ আপোনালোকে যিসকলে চিনি পায় তো গম পাইছে পলমোহা আৰু ইয়াৰ বহুতো ঔষধি গুণ আছে এয়া এইবোৰ পানীত হয় এয়া এয়া এখিনি ভালদৰে বাছি ললো এতিয়া আৰু এখিনি এতিয়া ভালদৰে ধুই ল'ম চলো শিকি দিম চাইজৰ ভিডিঅ' চোন লজি শনিবৰীয়া বজাৰৰ পৰা চাওকচোন কি আনিলোঁ এয়া গুল নেমু আৰু গুল নেমু খাই মই বহুত বেছি ভাল পাওঁ আৰু ইয়াৰ গোন্ধটোৱে বহুত বেছি ভাল লাগে আৰু আপোনালোকে খাই কেনেকুৱা মই কমেণ্ট ছেকশ্যনত জনাব দেই চাওকচোন এয়া গুল নেমু লৈ আহিলোঁ এয়া ধুনীয়াকৈ খচি খচি ধুই ল'লোঁ এয়া পানীতে জুবিয়াই থৈছোঁ ভালকৈ ধুই ল'লোঁ আকৌ এতিয়া পানীত অলপ দেই এতিয়া লৈছোঁ যাতে আৰু কিবা লেতেৰা আছে যদিও যায়গৈ আৰু এতিয়া উঠাই সেইবোৰ কাটি লওঁ বল ধুনীয়াকে কাটি ললো আৰু এতিয়া কলম শাকখিনিও এইদৰে কাটি লৈছো এয়া সৰু সৰুকৈ আলু মিহিমিকৈ আলু কাটি ল'লোঁ এয়া কলমো কাটি ল'লোঁ আৰু এয়া পিঁয়াজ সৰু এটা কাটি ল'লোঁ এয়া নহৰু চাৰিফুটা লৈছোঁ আৰু এতিয়া এইবোৰ ভাজিকে বনাম আৰু আছে আজি আমাৰ স্পেচিয়েল এয়া সৰু মাছ আৰু এতিয়া এই মাছখিনি ভজা হৈ গ'ল সেইখিনি এতিয়া নমাই লওঁ এয়া মাছখিনি নমাই ল'লোঁ এতিয়া মাছৰ এতিয়া মাছ ভজা কেৰাহীখনতে এতিয়া পাঠাখিনি ভাজি দিম এয়া নহৰু কেইটা তেলত এতিয়া নহৰু পিঁয়াজ এইদৰে দি দিলোঁ আৰু এতিয়া অলপমান ভাজি লৈছোঁ নিমখ হালধি দি দিছোঁ আৰু ভালদৰে এতিয়া ভাজি লৈ অলপ আলুখিনি দি দিছোঁ এইদৰে আলুখিনি অলপ দেৰি ভজাৰ পিছত কাটি লোৱা কলম শাকখিনি দি দিছোঁ আৰু অলপ দেৰি এইদৰে ভাজি ল'ম এইদৰে ভালদৰে অলপ দেৰি ভাজি লৈছোঁ কলম শাকখিনি আৰু এতিয়া সৰু মাছ কেইজনীমান ইয়াতে দি দিছোঁ যাতে খাবলৈ বেছি টেষ্টি হয় আৰু আপোনালোকে এনেকৈ খাই ভাল পায়নে জনাব দেই আৰু এতিয়া ঢাকোনখন দি দিছোঁ অলপ দেৰি সিজিবলৈ আৰু এইদৰে ভাজিখিনি প্ৰায় হৈছেগৈ আৰু এয়া অলপমান পানী দি দিছোঁ যাতে শাকখিনি ভালদৰে সিজে এতিয়া আকৌ অলপ দেৰি ঢাকোনখন লগাই দিছোঁ আৰু এয়া আমাৰ আজি কলম শাক ৰেডি হৈ গ'ল এয়া দুপৰীয়া সাজৰ বাবে কলম শাক সৰু মাছৰ লগত ৰেডি হৈ গ'ল আজি মোৰ ভিডিঅ'টো চাই কেনে পালে জনাবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ ওলাইছোঁ ধন্যবাদ